নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ আজি ধনতেৰাছৰ ৰাতি এই উপায় কৰিলে জীৱনৰ সকলো সমস্যাৰ পৰা মুক্তি পাব মান্যতা অনুসৰি এইদিনা সমুদ্ৰ মন্থনৰ সময়ত ধন মন্ত্ৰীৰ হাতত অমৃত কলহ আৰু আয়ুৰ্বেদ লৈ প্ৰকট হৈছিল আয়ুৰ্বেদ লৈ প্ৰকট হোৱাৰ বাবে ধনমন্ত্ৰীক ঔষধিৰজনক বুলিও কোৱা হয় এইদিনা মা লক্ষ্মী আৰু ধনৰ দেৱতা কুবেৰদেৱৰ পূজা কৰা হয় মান্যতা অনুসৰি এই ধনতোদশী বা ধনতেৰাছৰ দিনা কিছুমান বস্তু ঘৰলৈ কিনি আনিলে অতিকে শুভ মনা হয় এই ধনতেৰাছৰ দিনা বস্তু কিনাৰ বিশেষ বিধান আছে এইদিনা কিছুমান বস্তু কিনিলে ঘৰলৈ সুখ সমৃদ্ধি আহে ধন ধানৰ অভাৱ নহয় এইদিনা কি কি বস্তু কিনিব লাগে ইতিমধ্যে কেইবাটাও ভিডিঅ' দিছোঁৱেই যেনে সোণ ৰূপৰ মুদ্ৰা লক্ষ্মী গণেশৰ মূৰ্তি বা ফটো বাচন বৰ্তন মাটিৰ চাকি ঝাৰু আদি ধন তেৰাছৰ দিনা এনে বস্তু ঘৰলৈ কিনি আনক বা নানক কিন্তু যদি এটা বস্তু কিনি আনে যি সোণ ৰূপতকৈ মূল্যৱান তেন্তে আপোনাৰ ধনৰ অভাৱ দূৰ হ'ব ঘৰলৈ সুখ সমৃদ্ধি আহিব জীৱনৰ সকলো সমস্যাৰ পৰা মুক্তি দিব যি আপোনাৰ জীৱন সলাব পাৰে সেই বিশেষ বস্তুটো হৈছে ধনিয়া গুটি ধন টেৰাছৰ পৰা দীপাৱলীলৈ ধনিয়াৰ বিশেষ প্ৰয়োগ কৰা হয় ধন তেৰাছ বা দীপাৱলীৰ দিনা যদি ধনিয়া গুটিৰে বিশেষ উপায় কৰা হয় তেন্তে গোটেই বছৰ জুৰি আপোনাৰ ধনৰ স্থিতি মজবুত হ'ব সকলো সমস্যাৰ পৰা মুক্তি পাব আজিৰ এই ভিডিঅ'ত সেই বিশেষ উপায়ৰ বিষয়ে ক'ম বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি আজি কৰিবলগা বিশেষ উপায়ৰ বিষয়ে জানোৱা হওক প্ৰথমে আপুনি এটা মাটিৰ পাত্ৰ লৈ ল'ব যিকোনো মাটিৰ পাত্ৰ হ'লেই হ'ব মাটিৰ চাকিও ল'ব পাৰিব তাতে কেইটামান ধনিয়া গুটি আৰু এটা এটকীয়া মুদ্ৰা দিব আৰু অলপ পানী দি দিব আকৌ কৈ দিছোঁ মাটিৰ পাত্ৰটোত কেইটামান ধনিয়া গুটি দিব তাত এটা এটকীয়া কঞ্চ দি অলপ পানী দি দিব ৰাতি এই পাত্ৰটো ঘৰৰ উত্তৰ পূব দিশত থৈ দিব নহ'লে পূজা কৰা ঠাইতো থ'ব পাৰিব এনেদৰে গোটেই ৰাতিটো থাকিবলৈ দিব আৰু দীপাৱলীৰ দিনা ধনিয়া গুটিখিনি আপোনাৰ ঘৰৰ বাৰীত সিঁচি দিব এটকীয়া মুদ্ৰাটো ৰঙা কাপোৰত বান্ধি পূজা কৰা ঠাইতে থৈ দিব কিন্তু এই মুদ্ৰাটো খৰচ নকৰিব এই উপায় আপুনি দীপাৱলীৰ দিনাও কৰিব পাৰিব এই উপায় কৰিলে আপোনাৰ ধন অহাৰ ক্ষেত্ৰত যি বাধা আছে সেয়া দূৰ হৈ যাব এইখিনিতে ধনিয়া গুটিয়ে কৰিবলগা আৰু এটা সহজ উপায়ৰ বিষয়ে কওঁ যদিহে আপোনাৰ বৈবাহিক জীৱনত কিবা সমস্যাই দেখা দিছে স্বামী স্ত্ৰীৰ মাজত ভুল বুজাবুজি হৈছে তেন্তে এই সমস্যা দূৰ কৰিবৰ বাবে সুখী বৈবাহিক জীৱনৰ বাবে আজি ৰাতি কেইটামান ধনিয়া গুটি বগা কাগজত বান্ধি আপুনি শোৱা বিচনাৰ গাৰুৰ তলত থৈ দিব আৰু এই ধনিয়া গুটিকেইটা দীপাৱলীৰ দিনা কোনো বোৱতী নৈত প্ৰবাহিত কৰি দিব যদি বোৱতী নৈ নাই তেন্তে আহত গছৰ গুৰিত থৈ আহিব ইয়াৰ উপৰি যদি কোনোবাই আপোনাৰ পইচা ধাৰলৈ ঘূৰাই দিয়া নাই তেনে ক্ষেত্ৰত আপুনি ধনতেৰেজ বা দীপাৱলীৰ দিনা এটা কাম কৰিব এখন কাগজত কেইটামান ধনিয়া গুটি ল'ব আৰু তাত যিজন ব্যক্তিয়ে পইচা লৈ ঘূৰাই দিয়া নাই তেওঁৰ নাম কলা ৰঙৰ পেন বা কাজলেৰে লিখি জ্বলাই দিব এই কাম আপুনি মনে মনে কৰিব বন্ধু বান্ধৱীসকল এই সৰু সৰু উপায়কেইটা আজি ৰাতি কৰি চাবচোন নিশ্চয় পজিটিভ ৰিজাল্ট পাব